প্রথম ঘাপটো মোৰ হাতত পৰিছে, দ্বিতীয় ঘাপটো মাথাত মাৰিব লওঁতে মই হেমলেট দাঙিব লৈছিল, কিন্তু তাৰ ঘাপ দেখি দাঁড় দেখি মই হেমলেট পেলাইলোঁ। সেই হেমলেট কাটি মোৰ বুকুত আঘাত, নেক্সট ঘাপটো মৰাটো নন্দিতাই বাগৰি পৰিছে। বৰাৰ পিছত নন্দিতাই কৈছে মোক নাকাটিব, মোক নাকাটিব বুলি ভৰি ধৰিছোঁ, ভৰি ধৰিছোঁ কৰাৰ পিছতো নৰখাটোকে ইটো ঘাপ মাৰিহে এৰিলে। নন্দিতা শইকীয়াই সকলোকে এৰি থৈ গুচি গ'ল, আৰু নন্দিতা শইকীয়াৰ লগত থকা সেইগৰাকী যুৱতী এতিয়া কেনে অৱস্থাত আছে এই মুহূৰ্তত মই ঢকুৱাখানাত উপস্থিত আছোঁ। ঢকুৱাখানাৰ এই বাসগৃহটোৰ পৰা দেখুৱাইছোঁ, তেওঁ পিতৃ আছে। সেই সময়ত যি এখন বাইক যিজন ব্যক্তিয়ে চলাইছিল প্ৰথমেই তেওঁক আক্ৰমণ কৰিছিল, তাৰপাছতেই কাশ্মীনা দত্ত, তাৰপাছতেই নন্দিতা শইকীয়া আক্ৰমণ কৰিছিল। আৰু নন্দিতা শইকীয়াই বৰ্তমান সকলোকে এৰি থৈ এই ইহ সংসাৰৰ পৰা গুচি গৈছে। মই চমু চমুকৈ মই জানিব বিচাৰিছোঁ, আপোনাৰ পৰাই মই আৰম্ভ কৰিছোঁ। সেই সময় অভিশপ্ত সময় 21 আগষ্ট, এই 21 আগষ্টৰ 4:30 বা 3:30 সেই সময়কণ কেনে আছিল, কি ক'ব, কি এই মুহূৰ্তত কি ক'ব যে আপোনালোকে ইমান দূৰ আহি আমাক এই বাৰ্তা ল'বলৈ অহাৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কথা হ'ল কি, সেই মুহূৰ্তটোত আচলতে ভাষাৰে বৰ্ণনা কৰিব মই নোৱাৰিম। জাষ্ট মৰিধল কলেজৰ পৰা আহি সেই মুহূৰ্তত বা ষ্টেচনত মই মাত্ৰ বাইকখন ষ্টেণ্ড কৰিছিলোঁ। ষ্টেণ্ড কৰি তেওঁলোক দুজনী মোৰ বাইকৰ পৰা নামিছিল, মই নামিবলৈ নৌপাওঁতেই সেই নৰখাটোকে প্ৰথমে মোক আক্ৰমণ কৰিলে। ভবা নাছিলোঁ এনেকুৱা এটা আক্ৰমণ হ'ব বুলি। আৰু প্ৰথম ঘাপটো মোৰ হাতত পৰিছে, দ্বিতীয় ঘাপটো মাথাত মাৰিব লওঁতে মই হেমলেট দাঙিব লৈছিলোঁ, কিন্তু তাৰ ঘাপ দেখি দাঁড় দেখি মই হেমলেট পেলাইলোঁ। সেই হেমলেট কাটি মোৰ বুকুত আঘাত কৰিছে। তাৰপিছতে এক মুহূৰ্ততে মানে বেগ হৈ পেলাই মোৰ ছোৱালীক নাকাটি, দেউতাক মই কিয় কাটিছোঁ কিয় কাটিছে নাকাটিবি নাকাটিবি কওঁতে তাইক এটা ঘাপ মাৰিছে, তাই বাগৰি পৰিছে। তাই বাগৰি পৰাৰ পিছত তথাপি তাই ৰিকুৱেষ্ট কৰিছে দেউতাক নাকাটিব, দেউতাক নাকাটিব। তাৰ আকৌ পিছত নেক্সট এতিয়া নন্দিতাৰ ফিলে চচাল হৈছে, নাকাটিব নাকাটিব কৈছে। নন্দিতাক এটা ঘাপ মাৰি দিয়াৰ পিছত নেক্সট ঘাপটো মৰাটো নন্দিতাই বাগৰি পৰিছে। বৰাৰ পিছত নন্দিতাই কৈছে মোক নাকাটিব, মোক নাকাটিব বুলি ভৰি ধৰিছোঁ, ভৰি ধৰিছোঁ কৰাৰ পিছতো নৰখাটোকে ইটো ঘাপ মাৰিহে এৰিলে। পৰাৰ পিছতো 2-3টা ঘাপ মাৰিছে বুলি মোৰ অনুমান হৈছে, দেখিছোঁ। কিন্তু সেই ঘাপকেইটা পিঠিত পৰিলে নে হাতত পৰিলে বিশেষ মই লক্ষ্য কৰিব নোৱাৰিলোঁ। তাৰ মোৰ পিছ মুহূৰ্ততে গোটেই মানুহে মানে তাত গা মাৰি ধৰিছে, প্ৰত্যেকে ধৰ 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 মাৰ মাৰ কৈছে, কিন্তু কোনেও তাক নৰখাটোকক ধৰিবলৈ সাহস কৰা নাই, যিহেতু হাতত দাঁড় লৈ সি তাণ্ড নৃত্য আৰম্ভ কৰিছে। সেই মুহূৰ্তত এটা বলাৰ লৈ তাক মই খেদি যাবলৈ সক্ষম হওঁ, কিন্তু সি মোক দাঁড়লৈ চেঁচালৈ অহা মই তাক বলাৰতে আক্ৰমণ কৰিব নোৱাৰিলোঁ। তথাপি এডোখৰলৈকে খেদি গৈছিলোঁ। পিছ মুহূৰ্তত মোৰ নিজৰ জ্ঞান আহিলে যে দুজনী ছোৱালী পৰি আছে, ছোৱালীজনীৰ অৱস্থা কি হ'ব, গতিকে মই দুজনী ছোৱালী চলে বেগ হৈ আহিবলগীয়া হ'ল। গতিকে মৰ্মান্তিক ঘটনা চকুৰ নিজৰ চকুৰ আগত ভাঙি আছে যিটো দৃশ্য, সেই দৃশ্যৰ কথা আৰু আপোনালোকক কেনেধৰণে বৰ্ণনা কৰিম। গতিকে বন্যাৰ মানে কোনো সীমা সংখ্যা নাই। গতিকে এই ক্ষেত্ৰত এতিয়া বিভিন্ন ধৰণৰ প্ৰচাৰ মাধ্যমত দেখিছোঁ, কেইটামান প্ৰচাৰ মাধ্যমে এনেকুৱা এটা প্ৰচাৰ চলাইছে যে নন্দিতাৰ গাতেই দোষী, সেই নৰখাটোৰ গাত দোষ নাই। আচলতে সেইটো মই আজি অনুষ্ঠানৰ যোগেদি ক'ব বিচাৰিছোঁ যে সেইকেইজন যিকেইজনে এইটো প্ৰচাৰ চলাইছে তেওঁলোকে সেই নৰখাটোকক চেভ দিবলৈ গৈ এইটো প্ৰচাৰ চলাইছে নে নাই, তেওঁলোকৰ পৰা কিবা পইচা পাতি লৈ এইটো প্ৰচাৰ চলাইছে, সেইটো কিন্তু মোৰ অলপ সন্দেহৰ বিষয় হৈ পৰিছে। এই মুহূৰ্তলৈকে স্বয়ং শিক্ষামন্ত্ৰীৰ যিটো সমষ্টিতে এই ঘটনাটো ঘটিছে, দুজনী গৈ ছাত্ৰী আজি এজনী ফুলকুমীয়া ছাত্ৰী শেষ হৈ গৈছে, এজনী আজিও ভৱিষ্যত অন্ধকাৰৰ পথত আছে, কিন্তু এই মুহূৰ্তলৈকে শিক্ষামন্ত্ৰী আৰু ধৰ অসমৰ মুখ্যমন্ত্ৰীয়ে নিৰ্ভীকভাৱে যি মানে নিৰৱতা অৱলম্বন কৰিছে, ইয়াৰ কিন্তু এটা ৰহস্যৰ আঁত ৰহস্যৰ মানে আমি উমান পাইছোঁ। গতিকে এই ক্ষেত্ৰত তেওঁলোকে নিশ্চয় এটা উচ্চ স্তৰৰ পদক্ষেপ ল'ব লাগিব বুলি ভাবিছিলোঁ। গতিকে জনসাধাৰণৰ ইমান জনসাধাৰণৰ উত্তল পৰিস্থিতি হৈ থকা স্বত্বেও কিন্তু মুখ্যমন্ত্ৰী আৰু স্বয়ং শিক্ষামন্ত্ৰীয়ে কিন্তু নিৰৱতা অৱলম্বন কৰাটো কি আছে সেয়া আপোনালোকে নিশ্চয় পাছত উপলব্ধি কৰিব। সেই সময়ত আপুনি যেতিয়া আপুনিও ঢলি পৰিছিল, দুজনীকৈ ছাত্ৰী ধৰি পৰিছিল, সেই সময়ত সেই ঋণটু শৰ্মা নামৰ সেইজন ব্যক্তি ক'ত আছিলে? আচলতে মই ঢলি পোৱা নাছিলোঁ, সেইটো ভুল হ'ব। মোক ইমান আঘাত কৰাৰ পিছতো মই ঢলি পোৱা নাই। যেতিয়াই মোক কাটি ইহঁতৰ ওচৰলৈ চেঁচা লৈছে, তেতিয়া মোৰ মানে তাৰ ওচৰত যাবলৈ এইপিনে বাইকখন মোৰখন বাইক পঠালি, তাৰপিছত তাৰ বাইকখন স্কুটিখন, পাছত এখন কাৰ, ইফালে মানে গোটেই বাইক আৰু যথেষ্ট মানুহ মানে সমাগম হোৱাকৈ মই তেওঁৰ ওচৰলৈ তেওঁৰ ওচৰত যাব পৰা কণ্ডিশ্যন নথকা কাৰ্ড প্ৰথম ঘাপটো ইয়াক মাৰি পাই মাৰি পাৰিছে। তথাপিতো মই ইমান কটাৰ পিছতো মই নন্দিতাৰ কাষত মানে থিয় হৈছোঁ, কিন্তু থিয় হৈছোঁ যদি চিঞৰ বাখৰ কৰিছোঁ যদি মোৰ হাতত একো নাই, এটা বল্ডাৰলৈ মানে তাক আক্ৰমণ কৰিছোঁ, কিন্তু সেই দাৰ ঘাপত দাৰ ঘূৰোৱা কবত মই তাৰ ওচৰে চাবলৈ সাহস কৰিব পৰা নাই, যিহেতু মোৰ হাতত একো নাই, ইফালে হাতত ঘাপ, ইফালে বুকুত মোৰ আঘাত। সেই মুহূৰ্তত বিভিন্নজন মানুহ আছে যদিও মানে গোটেইখনে কৈ চিঞৰবাখৰ কৰিছে ধৰ ধৰ মাৰ মাৰ, কিন্তু কোনেও তেওঁক ধৰিবলৈ সাহস কৰা নাছিল। সেয়েহে পিছ মুহূৰ্তত নিজেই মানে এটা ৰাস্তা লৈ সি যেতিয়া বেগ হৈ হৈ দা যোগাই যোগাই মানে বেগ হৈ গৈছে, তেতিয়া বেগ হৈ যোৱাৰ পিছত
অলপমান দূৰত যোৱালৈকে মই খেদি গৈছিলোঁ। পিছত মই নিজে চিন্তা কৰিলোঁ যে ধৰক খেদি গ'লে আপুনি মোৰ দুজনী ছোৱালী তাত পৰি আছে, গতিকে মই ছোৱালীজনীৰ কাৰণে ঘূৰি আহিলোঁ। আৰু তেতিয়া দেখিছোঁ যে বিভিন্ন ৰাইজে তেওঁলোকক দুইজনে কৈ বন্ধা কোলা কৰিছে, মানে শুশ্ৰূষা কৰিছে। আৰু লগে লগে 108 মানে প্ৰশাসন আহি উপস্থিত হ'ল তেওঁলোকৰ তত্বাৱধানত। তেওঁলোকক লোৱালৈকে মানে মেডিকেল নিয়াৰ ব্যৱস্থা কৰিলে আৰু মোকো পুলিচৰ প্ৰশাসনৰ গাড়ীত উঠাই মেডিকেল আনিলে। সেইখিনিলৈকে কপৰ মেডিকেল অহাৰ পিছত মেডিকেলত মোৰ ছোৱালী ক'ত আছে কোৱা আছে কৈ বিচাৰিছোঁ, ছোৱালী ক'ত আছে মোক দেখুওৱা নাছিলে। আৰু দুইজনীকে নাৰ্ছিং হোমত ভৰালো, হেৰিয়ৰ ড্ৰেছিং কৰি আছে, ড্ৰেছিং কৰি আছে কৈছে। তাৰপিছত এক মুহূৰ্তমানৰ পিছতে কৈছে যে নন্দিতা শইকীয়া ইয়াত মানে কোনো ব্যৱস্থা নাই, তেওঁক বাহিৰলৈ পঠাব লাগে, গতিকে তেওঁক ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছে। তাৰপিছত মই ছোৱালী বিচাৰি ফুৰিছোঁ, তাৰপিছত কৈছে যে আপোনাৰ ছোৱালী ড্ৰেছিং হৈ আছে, দেখিব দেখিব কৈ আছে। লাষ্টত মই মানে অমান্তিক কাৰো প্ৰশাসনৰ কথা নুশুনি মই ছোৱালী মই নাৰ্ছিং হোমত গৈছোঁ, য'ত ড্ৰেছিং কৈছে তাৰ পাইছোঁগৈ। তেতিয়া তাক কৈছে যে নিশ্চিন্ত থাক, মই আছে, তাৰপিছত ভয় নকৰিবি। তাৰপিছতে তাৰ পাছ মুহূৰ্ততে মোক মানে তেওঁলোকৰ ডক্টৰে ট্ৰিটমেণ্ট কৰিছে, চিলোৱা আৰম্ভ কৰিছে, বুকুৰ চিলাইছে। তাৰ পিছতে মুহূৰ্ততে গোটেই প্ৰশাসন আৰু গোটেই হাই হুলস্থুল হৈছে। হুলস্থুলৰ পিছত আৰু মই নিৰৱতা অৱলম্বন কৰিছোঁ যে যেনে তেনে। মোৰ অৱস্থা এতিয়াতো হাতটো অপাৰেশ্যন হৈ গৈছে, সুস্থ নহয় মই, যিটো অলপ বিষ আছেই আৰু বুকুটো এইটো অলপ বিষ হৈ আছে। উশাহ লওঁতে অলপ অলপ কষ্ট এতিয়াও পাই আছোঁ। গোটেই কথা কোৱা বিশেষ মানে হেৰি নাই, যদিও আপোনালোক আহি আছে কথাটো নক'লেও আপোনালোকেও বেয়া পাব, সেয়েহে মই কথাকেইটা কৈ থাকিবলৈ বাধ্য হৈছোঁ। নিশ্চিতভাৱে এই মুহূৰ্তত সেই যি অভিশপ্ত সময়কণ 21 আগষ্ট এই ধেমাজিৰ ৰাজপথত নিৰ্মমভাৱে আক্ৰমণ কৰা এই দুজন, এগৰাকী নিজৰ কন্যাকে পিতৃৰ সন্মুখত আক্ৰমণ কৰিছিল আৰু পিতৃৰ কন্যাৰ সন্মুখতে পিতৃক আক্ৰমণ কৰিছিল, এক কিমান এক হৃদয় বিদায়ক ঘটনা হ'ব পাৰে। আপুনি যদি এই পৰিয়ালটোলৈ নাহে বা আপুনি যদি নন্দিতা আৰু কাশ্মীনা বাসগৃহলৈ নাহে, আপুনি হয়তো সেই কথা বুজি নাপাব।